नमस्कार खबर एट न्यूज 18 लै स्वागतम स्टुडियोत मैं जयंत माधव गोस्वामी आज भारत रत्न शुद्धाकण्ठ डॉक्टर भूपेन हजरिकार नवम संख्यक मृत्युबार्षिकी समग्र राज्यवासीय श्रद्धार स्मरण करिसे अहोमर एगराकी महान शिल्पीक भूपेनदा अबिहने नौता बसर अतिक्रम करिले राज्यवासीय आरु भूपेनदा विहीन नौता बसर आज नवम संख्यक मृत्युबार्षिकीत राज्य इमूरर पर सीमूरलै शदियार पर धुबुरीलै सकलै श्रद्धार स्मरण करिसे गणशिल्पीगराकीक कोरोना परिस्थितिर बाबे एबार अनुष्टुपियाकै पालन करा हैछे श्रद्धांजलि अनुष्ठानर भूपेनदाक स्मरणर बाबे राज्यर प्रान्ते प्रान्ते आयोजन करा हैछे श्रद्धांजलि अनुष्ठानर जालुकबारीर समाधि क्षेत्रतो अनुष्टुपियाकै आयोजन करा हैछे श्रद्धांजलि अनुष्ठानर एइ अनुष्ठानत उपस्थित हई शुद्धाकण्ठलै श्रद्धांजलि ज्ञापन करे मुख्यमंत्री सर्बानन्द सोनोवाले आनहाते दीघलीपुखुरीर पारतो आसुर उद्योगत आयोजन करा हैछे श्रद्धांजलि अनुष्ठानर समाधि क्षेत्र पुनपटिया सम्प्रचार यह मुहूर्त आम आग विभिन्न अनुष्ठान आयोजन शुद्धाकण्ठक स्मरण कर मैं विचारिशो हेजार चकु दीप्त सूर्य शिखा मैं विचारिशो अस्थिर खोज बलिष्ठ विद्युत गति चेतनाविहीन निखस्तम्भ जुगक दिबले ज्योति मैं विचारिशो अस्थिर खोज बलिष्ठ विद्युत गति चेतनाविहीन निखस्तम्भ जुगक दिबले ज्योति मोक व्यक्ति लागे जार हृदयते जीवन तृष्णाई अका मैं विचारिशो एजार चकुत दीप्त सूर्य शिखा एई भयावह जुग बंधी नाचिबले विभीषिका मैं विचारिशो हेजार चकु दीप्त सूर्य शिखा एई भयावह जुग बंधी नाचिबले विभीषिका नेक्स्ट भूपेन बरदोटा और जयंत हजरिका राणा बरदोटा डुएट गीत एटी गाइसिले खूब पपुलर होइसिले और मोर चांसत मोर देउताय गाउ डुएट टू हे डुएट टू मय गाय पेले आज हामरि ट्रिप চিত্রলেখার চিত্র এখন আকানা চিত্রপট চিন্তাশীলে চিন্তানায়ক আকানা চিত্রলেখার চিত্র এখন আকানা চিত্রপট চিন্তাশীলে চিন্তানায়ক আকানা জনজীৱনৰে ৰং শুকুলা মন জীৱনৰে গভীৰ নীলা পাত্ৰ দুটি সজাই লোৱা দুয়োটি মন মিলাই লোৱা
জন জীৱনৰে ৰং ফুটুলা মন জীৱনৰে গভীৰ নীলা কাত্ৰ দুটি সজাই লোৱা দুয়োটি ৰং মিলাই লোৱা তুলিকা তুলি লোৱানা চিত্ৰ লেখা চিত্ৰ লেখা চিত্ৰ এখন আকানা চিত্ৰপটত চিন্তা কিলে চিন্তা নাই আকানা দুটি রেখারে অবধানতারে এটি দুটি রেখারে অবধানতারে নয়নাকা দূরদর্শী নয়নাকা দূরদর্শী এটি দুটি রেখারে অবধানতারে এটি দুটি রেখারে অবধানতারে নয়নাকা দূরদর্শী নয়নাকা দূরদর্শী অনাগত দিন অভিনব পুয়া সীমা সীমন সীমা বুঝি পুয়া বক্ষ এখন আঁকি দিয়া লক্ষ্য জনে লক্ষ্য পুয়া তুলিকা তুলি লোৱানা চিত্ৰলেখা চিত্ৰলেখা চিত্ৰ এখন আকানা চিত্ৰপটত চিন্তা কিলে চিন্তা নাই আকানা চিত্ৰলেখা চিত্ৰলেখা চিত্ৰ এখন আকানা চিত্ৰপটত চিন্তা কিলে চিন্তা নাই আকানা ইয়া জালুকবাৰীৰ সমাধি ক্ষেত্ৰৰ পৰা পোনপটীয়া সম্প্ৰচাৰ কৰোণা ভাইৰাছৰ বিভীষিকাৰ বাবে অনুষ্ঠিতীয়াকৈ আয়োজন কৰা হৈছে অসম চৰকাৰৰ সাংস্কৃতিক সঞ্চালকালয়ৰ উদ্যোগত স্মৃতি তৰ্পণ আৰু সৰ্বধৰ্ম প্ৰাৰ্থনা সভাৰে সশ্ৰদ্ধ স্মৰণ কৰা হৈছে সুধাকণ্ঠ ভাৰত ৰত্ন ডক্টৰ ভূপেন হাজৰিকাক আৰু ভূপেন হাজৰিকাৰ কালজয়ী গীতেৰে উদ্ধেলিত হৈছে আজি অসমৰ আকাশ বতাহ বিশ্ববৰেণ্য শিল্পী সুধাকণ্ঠ ভাৰতৰত্ন ডক্টৰ ভূপেন হাজৰিকাৰ নৱম সংখ্যক মৃত্যুবাৰ্ষিকী আজি তেজপুৰতো আয়োজন কৰা হয় শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ গণশিল্পী ভূপেন হাজৰিকাৰ মহাপ্ৰয়াণৰ আজিৰ এই দিনটোত তেজপুৰৰ প্ৰহ্লাদ চন্দ্ৰ দাস স্মৃতি নৃত্যশালাত নৃত্য পতিয়সী দীপা দাসৰ উদ্যোগত নৃত্য গীতেৰে শ্ৰদ্ধাৰ্ঘ্য যচা হয় বৰেণ্য শিল্পীগৰাকীলৈ আগবঢ়াইছো তেজপুৰৰ পৰা আমাৰ সাংবাদিক হেমন্ত কুমাৰ নাথৰ এক ৰিপৰ্ট সুধাকণ্ঠৰ মহাপ্ৰয়াণৰ আজি ন বছৰ আৰু গণশিল্পী এইগৰাকী মহান শিল্পীৰ নৱম মৃত্যুবাৰ্ষিকী উপলক্ষে তেজপুৰৰ প্ৰহ্লাদ চন্দ্ৰ দাস স্মৃতি নৃত্যশালাত এনেদৰে নৃত্যশিল্পীসকলে নৃত্য আগবঢ়োৱা পৰিলক্ষিত হৈছে যৌবন বাসনার রিক্তপুল পূর্ণ করে উন্মত্ত বাণে স্নেহে আমার হত শ্রাবণর তারাহার বৃষ্টির প্লাবনে নির্জন স্তব্ধ তিমিরর পার ভাঙি উচ্ছল জীবনর জোয়ারানে অপরূপ বারিখার তরঙ্গ রাখিয়ে নাচে নবসৃষ্টির গানে যৌবন বাসনার রিক্তপুল পূর্ণ করে উন্মত্ত মানে স্নেহে আমার হত শ্রাবণর ধারাকার বৃষ্টির পাবনানে বিদ্যুৎ ক্ষিপ্র নয়নে তোমার বিদ্যুৎ ক্ষিপ্র নয়নে তোমার মৌন ভাষার উন্মাদনাখানে নিঃশ্বাসে মোর আহার আশ্বাস তৃপ্তির পরিধিনে মানে তৃপ্তির পরিধিনে মানে
গতিদিগ বলয়ত গতিশীল গীত গাওঁ বজ্রৰ গৰ্জনে হাড় মানে বৃষ্টিৰ তৃষ্ণাই মৌসুমী খেদি যায় আমার দৃষ্টিয়ে লক্ষ্য জানে বৃষ্টির তৃষ্ণায় মৌসুমী খেদি যায় আমার দৃষ্টিয়ে লক্ষ্য জানে আৰু কি তেজপুৰৰ পৰিৱেশ আমাক দেখুৱালে আমাৰ সাংবাদিক হেমন্ত কুমাৰ নাথে আৰু সুধাকণ্ঠ ক'ত কেনেদৰে স্মৰণ কৰা হৈছে বিভিন্ন স্থানৰ পৰা আমি পৰিৱেশ দেখুৱাই যাম তাৰ পূৰ্বে লৈছোঁ এটি চমু বাণিজ্যিক বিৰতি আপুনি চাই আছে খবৰ এট নিউজ 18 আৰু আমি আপোনাক দেখুৱাই আহিছোঁ সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ আজি নৱম সংখ্যক মৃত্যুবাৰ্ষিকীত ক'ত কেনেদৰে শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন কৰা হৈছে এই মুহূৰ্তত আমি আপোনাক দেখুৱাম অভয়াপুৰীৰ পৰিৱেশ অভয়াপুৰীটো আজি পুৱাৰ পৰাই বিভিন্ন কাৰ্যসূচীৰ আয়োজন কৰা হয় অভয়াপুৰীৰ জ্যোতি সাংস্কৃতিক অনুষ্ঠানৰ উদ্যোগত বিভিন্ন কাৰ্যসূচীৰ আয়োজন কৰা হৈছে সংগীত সূৰ্যগৰাকীৰ কালজয়ী সৃষ্টি মানুহে মানুহৰ বাবে গীতেৰে স্মৰণ কৰে অভয়াপুৰীবাসীয়ে সুধাকণ্ঠক আজি আমি জ্যোতি সাংস্কৃতিক অনুষ্ঠানে ডক্টৰ ভূপেন হাজৰিকাদেৱৰ মৃত্যুবাৰ্ষিকী পালন কৰিব লৈছোঁ আজি ৰাতিপুৱা বন্তি প্ৰজ্বলন আৰু মাল্যৰ্পণ কাৰ্যসূচী ইতিমধ্যে হৈ গ'ল ভূপেনৰ সংগীত প্ৰতিযোগিতা এখন আছে আৰু সন্ধিয়া সাংস্কৃতিক অনুষ্ঠানে আজি গোটেই দিনটো মানে এনেকৈ জ্যোতি সাংস্কৃতিক অনুষ্ঠানৰ ডক্টৰ ভূপেন হাজৰিকাৰ মৃত্যুবাৰ্ষিকীটো পালন কৰা হ'ব ইফালে পাঠশালাতো ভূপেন হাজৰিকাক স্মৰণ পাঠশালা বজাৰ কমিটিৰ উদ্যোগত আৰু বজালী জিলা প্ৰেছ গিল্ডৰ সহযোগত পাঠশালাৰ হৰিমন্দিৰ প্ৰাংগণত সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ নৱম মৃত্যুবাৰ্ষিকী উদযাপন কৰা হয় বজাৰ কমিটিৰ সভাপতি গিৰিধৰ চৌধুৰীয়ে বন্তি প্ৰজ্বলনেৰে শ্ৰদ্ধাঞ্জলি অনুষ্ঠান মুকলি কৰাৰ পিছতে বজাৰ কমিটিৰ সম্পাদক জিতেন তালুকদাৰৰ সঞ্চালনত স্মৃতিচাৰণ অনুষ্ঠান অনুষ্ঠিত হয় এই অনুষ্ঠানত স্থানীয় সাংবাদিকসকলৰ লগতে অঞ্চলটোৰ বহু বৰেণ্য ব্যক্তিয়ে অংশগ্ৰহণ কৰে পাঠশালা বজাৰ কমিটি আৰু বজালী জিলা প্ৰেছ গিল্ডৰ উদ্যোগত ইয়াত ডক্টৰ ভূপেন হাজৰিকাদেৱৰ আমি নৱম মৃত্যুবাৰ্ষিকী এই স্মৃতিচাৰণ আৰু শ্ৰদ্ধাঞ্জলি অনুষ্ঠান ইয়াত আমি উদযাপন কৰিছোঁ জাতি মাটি ভেটিৰ যি সচেতন আৰু দায়বদ্ধতাক লৈ প্ৰতিটো গীত কবিতাৰে যিখিনি অসমবাসীলৈ তেওঁ আগবঢ়ালে বা যিখিনি আছিলে এইখিনি এতিয়া আমি নতুন প্ৰজন্মই তেওঁৰ গীতৰ মনোৰঞ্জনতকৈও আমি তেখেতৰ যিখিনি গীতৰ যিটো কথা বা গীতৰ যিখিনি আধ্যাত্মিকতা বা গীতৰ যিখিনি তেওঁৰ মূল তত্ত্ব এইৰ ওপৰত আমি গুৰুত্ব আৰোপ কৰি আগুৱাই যাব লাগিব খবৰৰ ধাৰা আমি অব্যাহত ৰাখিম লৈছোঁ আন এটি বাণিজ্যিক বিৰতি